हेलो बंधुসকল टेक भाई 10M चैनल आपलोक स्वागतम जनाइছো। फार्स्ट आपनालोके Canva एपটো ओपन करिब। सेकेंड फार्स्ट लिखा আছে मोबाइल भिडिओ, सेकेंड लिखा আছে लोगोत क्लिक करिब। ইয়াত বিভিন্ন ধৰণৰ স্টাইল আছে, আপোনাক যেনেকুৱা লাগে তেনেকুৱা কৰিব পাৰে। এইটো লাগে বা যিকোনো এটা আপুনি ক্লিক কৰিব পাৰে। মই এটা ক্লিক কৰি লৈছো, মই এইটো ষ্টাইলটো লৈছো যেনিবা। কৰি এডিটত ক্লিক কৰিব। মই মোৰ চেনেলৰ নামটো দিছো, আপোনালোকে আপোনাৰ নিজৰ চেনেলৰ নামটো দিব। টেক ভাই 10M লিখা এইটো এডিট কৰিব লাগিব। টেকনিক্যাল টিম নিজৰ ইচ্ছামতে কৰিব পাৰিব। ওচৰত দিলে ওচৰত দিব পাৰিব, সৰু ডাঙৰ কৰিব পাৰে আপোনালোকে। সাইজটো ইয়াত সাইজটো ডাঙৰো কৰিব পাৰে, সৰু কৰিব পাৰে। কালাৰো চেঞ্জ কৰিব পাৰিব। येलो লাগিলে येलो, ৰেড লাগিলে ৰেড। येलो দি দিছো। তাৰপিছত আপুনি ইয়াৰ ওপৰত দেখিছে ক্লিক, ইয়াত সেভ কৰিব। ইয়াত সেভ আহিছে, সেভ কৰিব। সেভ হৈ গ'ল। আপুনি নিজৰ লগত গৈ পিনে এইটো চেঞ্জ